আকাশবাণী গুৱাহাটী বাতৰি পঢ়িছোঁ বিতোপন ৰাজবংশীয়ে আজিৰ প্ৰধান বাতৰিসমূহৰ ভিতৰত আছে এয়া যে কোনোবা এটা পৰ্যায়ত আমাৰ বাবে এক সপোন আৰু সেই সপোনক বাস্তৱায়িত কৰাৰ দিশত আমাৰ সেই হেঁপাহ আমাৰ এই সপোনৰ পিছে পিছে দৌৰি আজি উপস্থিত হৈছোঁহি এই মঞ্চত নমস্কাৰ মই বিতোপন ৰাজবংশী গুৱাহাটী বিশ্ববিদ্যালয়ৰ যোগাযোগ আৰু সাংবাদিকতা বিভাগৰ স্নাতকোত্তৰ তৃতীয় ষান্মাসিকৰ এগৰাকী ছাত্ৰ আজি আকস্মিক বক্তৃতা প্ৰতিযোগিতাত মোৰ এই কপালখনক সাৰথি কৰিয়ে চঞ্চল হাতখনে কঢ়িয়াই আনিছে এটি বিশেষ বিষয়বস্তু এটি বিশেষ শব্দ সেই বিষয়বস্তুটি হৈছে মই ভালপোৱা আকাশবাণীৰ এটি অনুষ্ঠান সৰুৰে পৰাই যেতিয়া ৰেডিঅ'টো শুনিছিলোঁ সৰুৰে পৰাই যেতিয়া আকাশবাণীৰ অনুষ্ঠানসমূহ নিয়মীয়াকৈ শুনিছিলোঁ মোৰ মনত অতিকৈ বেছি সাজ বহুৱাই থকা মোৰ মনত অতিকৈ বেছি ভালপোৱা সৃষ্টি কৰা মোক অত্যন্ত বেছি আকৰ্ষিত কৰা অনুষ্ঠানসমূহ কেইটামান আছিল যেনেকুৱা আছিল কল্পতৰু যিদৰে আছিল অকনিৰমেল কিন্তু তাৰ এই আটাইবোৰ অনুষ্ঠানৰ মাজত মই ব্যক্তিগতভাৱে ভালপোৱা অনুষ্ঠানটি আছিল আজি পুৱা ৰাতিপুৱা শুই উঠ উঠাৰ পাছতে মায়ে যেতিয়া বাহৰণিটা লৈ চোতালখন সাৰিবলৈ যায় মায়ে ৰেডিঅ'টো লগাই থৈ যায় পোনতে মই সাৰ নাপাওঁ কিন্তু যেতিয়া ৰেডিঅ'টোৰ মাত লাহে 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 বাজিবলৈ ধৰে তেতিয়া মই সাৰ পাবলৈ সময়তে সেইখিনি সময়ত বাজে আজি পুৱা ৰেডিঅ'ৰ পৰা মাত বাঢ়ি আহে আৰম্ভ কৰিছোঁ আজি পুৱা আজি শুক্ৰবাৰ চৈধ্যশ আঠাইছ বাজ কৰাব্দৰ আজি শাওণ মাহৰ ওঠৰ তাৰিখ আৰু দুহেজাৰ পোন্ধৰ খ্ৰীষ্টাব্দৰ এক কোনোবা এটা দিন আজি পোৱা আৰম্ভ হৈছে ৰেডিঅ'ত হয়তো মাতটো ভাঁহি আহিছে প্ৰিয়ল প্ৰ হাজৰিকাৰ নহয়তো আৰু এগৰাকী মোৰ অত্যন্ত বেছ বেছি ভাল পোৱা মেলডি পাটগিৰি বাইদেউৰ হয়তো মাতটো ভাঁহি আহিছে তেওঁলোকে কৈছে আজিৰ দিনটোৰ বিশেষত্ব তেওঁলোকে কৈছে মহৎ লোকৰ পানী আশা আছে বাবেই পৃথিৱীখন ইমান ধুনীয়া তাৰ লগতে যিহেতু ৰেডিঅ' নিয়মীয়াকৈ শুনিছিলোঁ যিহেতু তথ্যৰ প্ৰতি সমগ্ৰ জগতখনৰ হৈ থকা ঘটনাৱলীসমূহৰ প্ৰতি সেইবোৰ জানিবৰ বাবে আগ্ৰহ প্ৰকাশ কৰিছিলোঁ আৰু সেইবাবেই আজি সাংবাদিকতাৰ ছাত্ৰ এই বাতৰি শিৰোনামসমূহ কেতিয়াও সাংঘাটিকভাৱে অত্যন্ত বেছি জৰুৰী অৱস্থা নহ'লে কেতিয়াও মিছ কৰা নাছিলোঁ শুনিছিলোঁ আজি পোৱাৰ প্ৰত্যেকটো বিষয় প্ৰত্যেকটো সেয়া তাৰ লগতে দিনটোৰ যেতিয়া বৈশিষ্ট্যসমূহ শুনিছিলোঁ মোৰ মনত যেন এটা পুৰণা দিন এটাৰলৈ মাজলৈ ঘূৰি গৈছিলোঁ আৰু নিজেই যেন সেইটো দিনত জীয়াইছিলোঁ যে আজিৰ পৰা পোন্ধৰ বছৰ পূৰ্বে আজিৰ পৰা ডেৰশ বছৰ পূৰ্বে আজিৰ দিনটোত যেতিয়া মহাত্মা গান্ধীয়ে মৃত্যুবৰণ কৰিছিল নহয়তো হয়তো যেতিয়া ব্ৰিটিছে পোন পোনপ্ৰথমবাৰৰ বাবে ভাৰতবৰ্ষত বনিজ আৰম্ভ কৰিছিল হয়তো কোনোবাখিনি সময়ত মই ইতিহাসৰ কণিকা এটা নিজৰ বুকুৰ মাজত মই ভৰণ পন কৰিছিলোঁ আজি পুৱা মোৰ প্ৰিয় অনুষ্ঠান আজি পুৱা যেতিয়া আজি পুৱা শুনিছিলোঁ সেই পোন্ধৰ মিনিটৰ সময়ছোৱাত মই যেন কেৱল মাত্ৰ ৰেডিঅ'টো শুনাৰ কাৰণে মই যেন কেৱল বাতৰি শিৰোনামসমূহ শুনা নাছিলোঁ মই যেন কেৱল নতুন নতুন কথা দিনটোৰ বৈশিষ্ট্য বুলি শুনাৰ লগতে মহৎলোকৰ বাণী শুনাৰ লগতে অকল যেন ৰেডিঅ'টো শুনাৰ মাজতে নিজক সীমাবদ্ধ কৰি ৰখা নাছিল কিন্তু তাৰ লগত আছিলে এটা বিশেষ সম সম্পৰ্ক এটা বিশেষ উল্লেখনীয় দিশ আৰু সেয়া আছিলে দিনটোক সুন্দৰভাৱে জানিবলৈ আজি দিনটোৰ বতৰৰ বিজ্ঞানৰ পৰা আৰম্ভ কৰি দিনটো মোৰ কেনেকুৱা হ'ব দিনটোৰ আজিৰ বৈশিষ্ট্যসমূহ কি সেইসমূহ জানি সন্মুখত থকা দিনটোলৈ সাজু হ'বৰ বাবে মই যেন কোনোবাখিনিত এটা সুযোগ লাভ কৰিছিলোঁ আৰু সেইবাবে আকাশবাণীক মই ধন্যবাদ নিদি নোৱাৰোঁ আৰু সেই যে অভ্যাস এটা আৰম্ভ হ'ল ৰেডিঅ'ৰ বাতৰিটো শুনা সেই যে আৰম্ভ হ'ল এটা অভ্যাস আকাশবাণী আজি পোৱা অনুষ্ঠানটো নিয়মীয়াকৈ শুনা সেই অভ্যাসটো আজি পৰ্যন্ত লাগি আহিছে আজি পৰ্যন্ত যদিহে যদিও এতিয়া মোৰ হাতত ৰেডিঅ' এটা নাই ৰাতিপুৱা নিয়মীয়াকৈ মই আকাশবাণী গুৱাহাটীৰ ফেচবুক পেজো সমাপ্ত হৈছে প্ৰচাৰিত হয় মই আজি পোৱা অনুষ্ঠানটো নিশ্চয়কৈ শুনো সদায় শুনো আকাশবাণী দীৰ্ঘায়ু কামনা কৰিছোঁ আকাশবাণী জীয়াই থাকক জীয়াই থাকক প্ৰাণৰ কলিজাৰ এটি মধুৰ মাত এয়া আকাশবাণী গুৱাহাটী ধন্যবাদ